নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। নিশা হাজাৰ হাজাৰ মুছলমানৰ মহাসংকল্প, 1 কোটি সংখ্যালঘুৱে কঁপাব সমগ্ৰ ৰাজ্য। উচ্ছেদৰ মাজতেই হাজাৰ হাজাৰ মুছলমানে দেখুৱাইছে শক্তি। নিশা হাজাৰ হাজাৰ মুছলমান একত্ৰিত হৈ ল'লে মহাসংকল্প। যিমানেই উচ্ছেদ চলিব সিমানেই অধিক ভয়ংকৰ হ'ব প্ৰতিবাদ। উচ্ছেদ বন্ধ নকৰা পৰ্যন্ত প্ৰতিবাদো বন্ধ নকৰাৰ হুংকাৰ। 1 কোটি মুছলমানে প্ৰতিবাদেৰে কঁপাব সমগ্ৰ অসম। আমছুৰ নেতৃত্বত ওলাই আহিছে হাজাৰ হাজাৰ লোক। মোবাইলৰ ফ্লাছ জ্বলাই সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। আমছুৰ নেতৃত্বত হাজাৰ হাজাৰ মুছলমানে সাব্যস্ত কৰে প্ৰতিবাদ। বাক্সাৰ চলিকান্দা ঈদগাহ ময়দানত আছিল আমছুৰ শপত গ্ৰহণ অনুষ্ঠান। শপত গ্ৰহণ অনুষ্ঠানতে আমছুৱে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ। 2 নম্বৰ খবৰটি হৈছে অসমত মিয়ালেণ্ড দাবী কৰি কি বুজাব বিচাৰিছে। মিয়ালেণ্ড বাংলাদেশত হ'ব, অসমত নহ'ব। মিয়ালেণ্ড বাংলাদেশত হ'ব, মিয়ালেণ্ড অসমত নহ'ব। মিয়ালেণ্ড বাংলাদেশত দাবী কৰিব লাগিব, অসমত মিয়ালেণ্ড দাবী কৰি কি বুজাব বিচাৰিছে। অসমত যিয়ে মিয়ালেণ্ড দাবী কৰিছে সেইসকলৰ এয়া বহুদিনীয়া কুটিল ষড়যন্ত্ৰ। অসমত মিয়ালেণ্ড দাবী উঠোৱা মিয়াক শীঘ্ৰে গ্ৰেপ্তাৰ কৰি ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এই দাবী উজনি অসম থলুৱা মুছলিম পৰিষদৰ প্ৰতিক্ৰিয়া। এই মন্তব্য কৰিছে উজনি অসম থলুৱা মুছলিম পৰিষদৰ প্ৰতিক্ৰিয়া। 3 নম্বৰ খবৰটি হৈছে উচ্ছেদৰ বিৰুদ্ধে ওলাই আহিল হাজাৰ হাজাৰ মুছলমান। উচ্ছেদ বন্ধ কৰিবই লাগিব। প্ৰচণ্ড বৰষুণক নেওচি মুছলমানৰ সৈতে আমছুৰ গৰ্জন। মুছলমান হোৱাৰ কাৰণে আমাক অত্যাচাৰ কৰিছে, ইয়াৰ বিচাৰ আমাক লাগিবই। আমি প্ৰাণ দিবলৈও সাজু আছোঁ। প্ৰতিজন সংখ্যালঘুৰ চকুপানীৰ বিচাৰ নেদেখাজনে কৰিব। সংখ্যালঘুৰ ন্যায়ৰ বাবে আমি যি কৰিব লাগে তাকেই কৰিম। সংখ্যালঘুৰ লগত আল্লাহ আছে, আমছু আছে। আমি যুঁজিম আৰু এদিন জয়ী হ'ম। উচ্ছেদৰ বিৰুদ্ধে আমছুৰ মহাগৰ্জন। গোৱালপাৰাত হাজাৰ হাজাৰ মুছলমানৰ সৈতে আমছু। প্ৰতিবাদত অংশগ্ৰহণ কৰিবলৈ ওলাই আহিল সংখ্যালঘু পুৰুষ আৰু মহিলা। 4 নম্বৰ খবৰটি হৈছে অবৈধ কয়লা চিণ্ডিকেটৰ বিৰুদ্ধে অসম মেঘালয়ৰ 15টা স্থানত ইডিয়ে চলোৱা তালাচী অভিযানৰ ফলাফল কি হ'ল? কেন্দ্ৰীয় চৰকাৰক প্ৰশ্ন সাংসদ গৌৰৱ গগৈৰ। অসমত চলি থকা অবৈধ কয়লা চিণ্ডিকেট সম্পৰ্কত আজি লোকসভাত প্ৰশ্ন উত্থাপন কৰি বিৰোধী উপদলপতি তথা কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াই কেন্দ্ৰীয় চৰকাৰক প্ৰশ্ন কৰে যে কেন্দ্ৰীয় চৰকাৰে এই বিষয়ে অৱগতনে। এই বৰ্ষত 25 এপ্ৰিল তাৰিখে ইডি অৰ্থাৎ এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে এক প্ৰেছ বিজ্ঞপ্তি জাৰি কৰিছিল, য'ত তেওঁলোকে উল্লেখ কৰিছিল ইডিয়ে অসম আৰু মেঘালয়ৰ 15টাকৈ স্থানত তালাচী অভিযান চলাইছিল। উক্ত প্ৰেছ বিজ্ঞপ্তিতে তেওঁলোকে স্পষ্টকৈ কৈছিল যে অসম আৰু মেঘালয়ৰ অবৈধ কয়লাৰ চিণ্ডিকেট চলি আছে, য'ত বৈধ কয়লা খনিৰ নামত বহু ভুৱা বিল বনাই কৰ ফাঁকি দি কোটি কোটি টকাৰ মুনাফা লুটি আছে। এনে পৰিপ্ৰেক্ষিতত মই জানিব বিচাৰোঁ যে নিৰ্দিষ্ট মন্ত্ৰণালয় সম্পত্তি কি কৰি আছে। এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰৰ অনুসন্ধানকাৰী সংস্থাৰ তৰফৰ পৰা কিয় কোনো তদন্ত আৰম্ভ কৰা নাই? কেৱল অভিযান চলাই ধন জব্দ কৰিয়েই দায়িত্ব আৰু বিষয়টো সমাপ্ত কৰিলে নেকি? অতি গুৰুতৰ দুৰ্নীতিৰ বিষয়টোৰ সন্দৰ্ভত বিভাগীয় মন্ত্ৰণালয়ৰ মৌনতা কেৱল হতাশাজনকেই নহয়, ই দুৰ্নীতি অন্যায়ক প্ৰশ্ৰয় দিয়াৰ দৰেই হৈছে। অসমৰ কয়লাৰ এই অবৈধ ব্যৱসায়ৰ দুৰ্নীতিয়ে দিল্লী আৰু তেলেংগানাৰ বৃহৎ সুৰা কেলেংকাৰীকো চেৰ পেলাব। এনে এক ব্যাগুম দুৰ্নীতিৰ লগত জড়িতসকলৰ বিৰুদ্ধে অনতিপলমে কেন্দ্ৰীয় অনুসন্ধানকাৰী সংস্থাৰ দ্বাৰা উচিত তদন্ত কৰি কৰায়ত্ব কৰিব লাগে। অন্যথা গণতান্ত্ৰিক ব্যৱস্থা আৰু দায়বদ্ধতাৰ প্ৰতি জনগণৰ বিশ্বাস আৰু আস্থাৰ প্ৰতি বিশ্বাসঘাতকতা কৰা হ'ব। এই বিষয়টো কেৱল মাত্ৰ কয়লাৰ লগতে জড়িত নহয়, ইয়াৰ লগত চৰকাৰৰ দায়বদ্ধতাৰ প্ৰশ্নও জড়িত আছে। প্ৰকৃত সত্যক অস্বীকাৰ কৰাৰ পৰিৱৰ্তে স্বীকাৰ কৰি বিহিত গ্ৰহণ কৰাটো চৰকাৰৰ কৰ্তব্য আৰু দায়িত্ব। 5 নম্বৰ খবৰটি হৈছে PM কিষাণ অৱশেষত অপেক্ষাৰ অৱসান। এই দিনটোত একাউণ্টত সোমাব PM কিষাণ যোজনাৰ ধন।
প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ হিতাধিকাৰীসকলৰ বাবে ডাঙৰ খবৰ। দীৰ্ঘ অপেক্ষাৰ পিছত অৱশেষত আগষ্টৰ প্ৰথম সপ্তাহত কৃষকসকলৰ একাউণ্টত সোমাব 20 সংখ্যক কিস্তিৰ টকা। চৰকাৰী ৰিপৰ্ট অনুসৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আগষ্টৰ প্ৰথম সপ্তাহত নিজৰ কেন্দ্ৰ বাৰাণসীৰ পৰা 25 সংখ্যক কিস্তিৰ টকা মুকলি কৰিব। 2 আগষ্টত আহিব 20 সংখ্যক কিস্তিৰ টকা। ভাৰত চৰকাৰৰ কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰণালয়ে একযোগে জনাইছে যে এতিয়া আৰু কৃষকসকলে বেছিদিন অপেক্ষা কৰিব নালাগে। প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ 20 সংখ্যক কিস্তিৰ ধন 2 আগষ্ট 2025 তাৰিখে উত্তৰ প্ৰদেশৰ বাৰাণসীৰ পৰা পোনে পোনে কৃষকৰ একাউণ্টলৈ প্ৰেৰণ কৰা হ'ব। যদি মোবাইলত মেছেজ টোন বাজে তেন্তে বুজিব যে আপোনাৰ একাউণ্টত প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ টকা সোমাইছে। কিয় বিশেষ গুৰুত্বপূৰ্ণ PM কিষাণৰ 20 সংখ্যক কিস্তি? PM কিষাণ যোজনাৰ 20 সংখ্যক কিস্তি এইকাৰণেই বিশেষ গুৰুত্বপূৰ্ণ কাৰণ ই কৃষকসকলৰ বাবে আৰ্থিক সাহায্য নিশ্চিত কৰে, লগতে পৰিয়ালৰ দৈনন্দিন প্ৰয়োজন দূৰ কৰাটো ডাঙৰ ভূমিকা পালন কৰে। এই যোজনাৰ অধীনৰ কৃষকসকলে বছৰি 6,000 টকাৰ আৰ্থিক সাহায্য লাভ কৰে। এতিয়ালৈকে দিয়া 19টা কিস্তিৰ জৰিয়তে প্ৰায় 9.8 কোটি কৃষক উপকৃত হৈছে, যিয়ে এই আঁচনিৰ সফলতাক তুলি ধৰে। 2 আগষ্টত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজেই এক বিশেষ অনুষ্ঠানত বুটাম টিপি 20 সংখ্যক কিস্তিৰ ধন কৃষকৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰিব। স্বচ্ছতা বজাই ৰখা আৰু জালিয়াতি ৰোধৰ বাবে KYC আৰু আধাৰ বেংক একাউণ্ট সংযুক্তিকৰণ বাধ্যতামূলক কৰা হৈছে, যাতে প্ৰকৃত কৃষকে এই সুবিধা লাভ কৰে। কিদৰে বেলেঞ্চ চেক কৰিব? PM কিষাণ যোজনাৰ 20 সংখ্যক কিস্তি আপোনাৰ একাউণ্টত সোমাইছে নে নাই সেয়া কেনেকৈ জানিব? প্ৰথমতে গুগলত আপোনালোকে টাইপ কৰিব PM কিষাণ বুলি, তাৰপিছতে আপোনালোকে তাতে গেট ডাটা এটা অপশ্যন পাব, তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে আধাৰ নম্বৰ, মোবাইল নম্বৰ বা বেংক একাউণ্ট নম্বৰ দিব। গেট ডাটাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত বৰ্তমান ষ্টেটাছ আহিব, দেখা যাব এইদৰে। আপুনি সহজতে জানিব পাৰিব আপোনাৰ 20 সংখ্যক কিস্তিৰ টকা জমা হৈছে নে নাই। অতি সহজতে আপোনালোকে চেক কৰিব পাৰিব pmkishan.gov.in এই বুলি আপোনালোকে গুগলত চাৰ্চ কৰি দিয়াৰ লগে লগে ইয়াত যোনটো লিখা আছে দেখিছে, এইটো চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকে ডাইৰেক্ট চাব পাৰিব যে PM কিষাণৰ টকাটো আপোনালোকে কেতিয়া পাব। শেহতীয়া খবৰটি হৈছে 8.8 প্ৰাবল্যৰ ভূমিকম্পৰ জোকাৰণি। ভূমিকম্পৰ পিছতে চৌদিশে লাগিছে হাহাকাৰ, জাৰি কৰিছে ছুনামিৰ সতৰ্কবাণী। আকৌ এবাৰ কঁপি উঠিল ধৰিত্ৰী। ৰাছিয়াত বিধ্বংসী ভূমিকম্পৰ জোকাৰণি। ভূমিকম্পৰ তীব্ৰতা ইমানেই বেছি আহিছিল যে উত্তাল হৈ পৰে প্ৰশান্ত মহাসাগৰ। বুধবাৰে ৰাছিয়াৰ কামচাটকা উপদ্বীপৰ প্ৰশান্ত মহাসাগৰীয় উপকূলত 8.8 প্ৰাবল্যৰ ভূমিকম্প উৎপত্তি হয়। ভূমিকম্পৰ পিছত সমগ্ৰ অঞ্চলটোত ছুনামিৰ সতৰ্কবাণী জাৰি কৰা হৈছে। ৰাছিয়াৰ স্থানীয় প্ৰশাসনে এই ভূমিকম্পক আটাইতকৈ শক্তিশালী বুলি অভিহিত কৰিছে। ভূমিকম্পৰ পিছত জাপান, ৰাছিয়া আৰু প্ৰশান্ত মহাসাগৰীয় দ্বীপসমূহত ছুনামিৰ সতৰ্কবাণী জাৰি কৰা হৈছে। ভূমিকম্পৰ ফলত কুৰিল দ্বীপপুঞ্জত 4 মিটাৰ উচ্চতালৈকে সাগৰৰ ঢৌৰ সৃষ্টি হৈছিল। ভূমিকম্পৰ পিছতে জনসাধাৰণক নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰিবলগীয়া হৈছিল আৰু অট্টালিকাসমূহৰ বহু ক্ষতিসাধন হৈছে। ভূমিকম্পৰ পিছতে অঞ্চলটোত এটাৰ পিছত আন এটা আফটাৰশ্বক আহিছে। আমেৰিকাৰ ভূতাত্ত্বিক জৰীপ USGSৰ তথ্য অনুসৰি প্ৰথমটো কম্পনৰ প্ৰায় 45 মিনিট পিছত পেট্ৰপ্লাভস্ক কামচাটস্কিৰ 147 কিলোমিটাৰ দক্ষিণ পূবে 6.9 প্ৰাবল্যৰ আন এক ভূমিকম্প উৎপত্তি হয়। ইয়াৰ কিছু মুহূৰ্তৰ পিছতে ভেলুনস্কনৰ পৰা 131 কিলোমিটাৰ দূৰত্বত 6.3 প্ৰাবল্যৰ আন এক কম্পন অনুভূত হয়। এতিয়ালৈকে একেটা অঞ্চলতে প্ৰায় 9টাকৈ কম্পন অনুভূত হৈছে বুলি জানিব পৰা গৈছে। স্থানীয় প্ৰশাসন এই হাই এলাৰ্ট। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে ভিডিঅ'টো লাইক শ্বেয়াৰ